বাঘ কিডনেপ করলে 2020 বাঘ ড্রাগস ড্রাগস দিছে লাইক মারপিটও করেছে এটা পোস্টমর্টম করেছে হাতখন চাব খালি তাই ইয়াত জ্বলার দাগ আছে সিগারেট লগালে যেনেকা পুড়িলে যেনেকা দাগ হয় দেখিছো হাতত চুরি থাকা টাইপর এখন দেখিছো দেই তো মায়ে কইছে তো ইয়াত কি হয়েছে নাজিবর আহিছে যেতিয়া ঘরত ই তেতিয়া কইছে কয় তোক কিয় লাগে বলে কয় ফোনটো কাটি দিলে তারপর যে মই মাহঁতক কন্টেক্ট করেছো মাহঁতর লগত কন্টেক্ট বাঘ কিডনেপ করলে 2020 কিডনেপ করে লই কলকাতাত থইছে মোর নিজর বা সংঘামিত্রা ঘোষ তো হি কিডনেপ করে লৈছে আর হি নিজর তার নামটো দিছিলে রিমন বড়া বলে দিছে হিন্দু পরিচয় দিছে হি তো হিন্দু পরিচয় দিছে বাঘ যেতিয়া সুদিছে কয় তার নামটো রিমন বড়াই হয় কিন্তু পুলিশেতো গম পাবই ন তার অরিজিনাল নামটো কি হয় তেতিয়া নাজিবুর রহমান বড়া বলে গম পাইছে মই ফেসবুক পোস্ট এটাও দিছিল ইয়ার নামত বহুতে ট্রোল করেছে যে মিছা কথা কইছে হেন কইছে তেন কইছে তো এটা কেস দিয়া হয়েছে একু মানে তার ই নেপালে কারণ হি আহি ইয়াত একু মানে উপস্থিত নহল যে তাক ধরিব পড়া হয় তো 2020 এনেকা কেস হল তাক লই মানে হি বাঘ ড্রাগস ড্রাগস দিছে বায়ে গোটেই দাগ এনেকা গাত দাগ এনেকা ইনজেকশন পুশ করিলে যেটু দাগ হয় খজুয়ায় ন মানুহে বুকত থাকিলে যেনেকা হয় তেনেকা তো তাইক আনা হয়েছে তাই ড্রাগস সুপারি এটাও নেখায় তাই তাই আনকি সফর প্যাকেট এটাও নেখায় তাই তেনেকা ছোৱালী তাইক কি করিল ঘর অনা হয়েছে তাই ঘর মানুষ কাকো চিনিব পৰা নাই 2020ৰ কথা তাৰপিছত তাইক কি করলে 2020ত এইটো ঘটনা হল ঘর অনা হয়েছে আকো তাই বেকলগ পরীক্ষা আছিল যেহেতু পঢ়ি আছে ন আমি পঢ়াটো স্টপ করব নোৱাৰো তাই পঢ়াৰ কাৰণে তাইক বেকলগ এক্সাম দিবলে দণ্ডধৰ কলেজখনত লৈ যোৱা কি এখন গার্লছ কলেজখন আছে যে HPB এখন সেইখনত লৈ যোৱা হৈছে দেই তাইৰপৰা তাইক আকো লৈ গৈছে তাইক কৈছে তোৰ বাথৰুমত গা ধোৱা ভিডিঅ' আছে মই সেইখন ভাইৰেল কৰি দিম নাজিবুর রহমান বড়াই তো সেইটো ভয়ত তাই তাত কৈছে যে মই তোহঁতৰ ঘৰত নাযাওঁ তোমালোকৰ লগত নাথাকো তোমালোক ভালেই থাকিবা মই গুচি গৈছোঁ তাইক সেইটো কেছৰ কাৰণে তাইক মায়ে ফল্ছ কেছ দিছে যে তই চুৰি কৰিছ বুলি যাতে তাই তাত নাযাওক ফল্ছ কেছ দিছে চুৰি কৰিছে বুলি একমাহ তাইক জেলত ৰখাইছে তাৰপৰা তাইক আমি ডিমাপুৰ লৈ গৈছোঁ ৰাখিবৰ কাৰণে মাইণ্ড চাইন ফ্ৰেছ হৈ আহিছে তাই কৈছে এনেকৈ এনেকৈ এমএমএছ বনাইছে ধমকিও দিছে যে মাক বাক আৰু দেউতাকক মাৰি পেলাম বুলি একোটো 2020ত সেইটো ঘটনা হ'ল 2021ৰ মাৰ্চত সেইটো ঘটনা হৈছে তাৰপিছত কি কৰিলে 2022ৰ 31 জানুৱাৰী নহ'লে 30 ডিচেম্বৰত আকৌ সি ঘটনা ঘটাইছে বা আৰ্টৰ পৰীক্ষা দিব গৈছে ডিপ্ল'মা যোনটো এক্সাম হয় সেইটো বোকাঘাটত পৰীক্ষা এটা দিব গৈছে তাৰপৰা তাইক যে লৈ গ'ল লৈ ছোৱালীক প্ৰেগনেণ্ট কৰিলে তাইক বেংগলোৰত থৈছিলে বুলি কৈছে দেই তাত প্ৰেগনেণ্ট কৰিলে তাইক মাৰপিটো কৰিছে এতিয়া পোষ্টমৰ্টম কৰিছে হাতখন চাব খালি তাই ইয়াত জ্বলাৰ দাগ আছে চিগাৰেট লগালে যেনেকৈ পুৰিলে যেনেকৈ দাগ হয় তাই চব ইয়াত আহি থানাত ৰিপৰ্ট দিছে যে মোক এইখন এখন কৰিছে মই তাৰ লগত নাথাকো মই ঘৰত থাকিম সেইখিনি 2023ত এইটোৰ আহি ৰিপৰ্ট দিছে 3 মাহমান আগত আহি তাই ৰিপৰ্টটো দিছে 2022ত যোনটো ঘটনা হৈছিলে জানুৱাৰী মাহত তাৰ ককায়েক আৰু খুৰাৰ ল'ৰাটোৱে আহি ইয়াত আমাৰ ঘৰত কৈছে তহঁতৰ ঘৰত ছোৱালী আছেনে মায়ে কৈছে তোক কিয় লাগে কয় ছোৱালী চম্ভালি থবি আমাৰ ঘৰত ল'ৰা নাই ল'ৰাৰ নামত আহি কেছ নিদিবি উল্টা পুল্টা তো মায়ে কি কৰিলে দেউতাই আৰু মোক কৈছে তই চাই আগে কাৰণ মাৰ প্ৰেচাৰ উঠি গৈছে তো আমি চাব গৈছোঁ তাৰ ককায়েকে মোৰ চুলিত ধৰি পেটত লাট মাৰিছে মই লাগিলে মোৰ অপাৰেশ্যন দেখাই দিম গোলাঘাটৰ বহুত মানুহে জানে ঘোষদাই ছোৱালীৰ কাৰণে কিমান কৰিছে দুজনী ছোৱালীৰ কাৰণে দাদায়েও জানে ঘোষদাই ছোৱালীৰ কাৰণে কিমান কৰিছে দেই তাৰ মাকে চুলিত ধৰি মাৰিছে ককায়েকে পেটত লাট মাৰিছে অপাৰেশ্যনৰ জেগাত খুৰাৰ ল'ৰাটোৱে মোৰ ব্ৰাত আনি ছিঙি দিছে মই সেইখন আহি কেছ দিছোঁ কিন্তু মই একো তাত মানে ই নেপালোঁ সেইটো 2022ৰ ঘটনা মই কৈছোঁ দেই একো মই একো ৰিপৰ্ট মই একো কেছ নেপালোঁ সেইটো মই চবকে দিছোঁ ইভেন মই পোষ্ট অফিচৰ পৰা লিখি মই মানে ৱৰ্ডত লিখি মই পোষ্টো কৰিছোঁ তেওঁলোকক স্পীড পোষ্টত কৰিছোঁ CM কৰিছোঁ তাৰপিছত SP কৰিছোঁ চবকে কৰিছোঁ 10 জন একো মই এতিয়ালৈকে একো আপডেট পোৱা নাই তো তেওঁলোকে কি হ'ল এইখন গ'ল এই 3 মাহ আগত তাই আহিলে আহি যে ৰিপৰ্টটো দিছে ইয়াত যে তাৰ লগত নাথাকে 5 দিনাই ল'ৰাটো আকৌ আমাৰ ঘৰত আহিছে আহি মাৰপিট কৰিছে তো তেতিয়া কোনো পুলিচে মানে ৰাতিপুৱা ইমান সোনকালে নাহে বুলি কওঁতে মই উপায় নাপায় ওমেন হেল্পলাইন নম্বৰত ফোন কৰিলোঁ ফোন কৰি কৈছে যে ঠিক আছে পুলিচ পঠিয়াই আছোঁ পুলিচ পঠিয়াওঁতে পুলিচ আহিলে আহি ইয়াক লৈ গৈছে ইয়াক একমাহ জেলত থৈছে জেলত থৈ সি কেইদিনমান পিছত আকৌ ঘৰত আহিছে আহি উৎপাত কৰিছে উৎপাত কৰি মাহঁতক মাৰিলে ই তাত গৈ ফল্ছ কেছ দিছে যে মাহঁতে তাক মাৰিছে বুলি সেইটো এপ্ৰিলমানত হৈছে দেই এইটো 2023 এপ্ৰিলমানত হৈছে মা ফল্ছ কেছ দিছে যে মাহঁতে ইয়াক মাৰিছে বুলি তো আজি মই কি হ'ল মই কলেজত থাকোঁতো তো মই ঘৰত সদায় ভিডিঅ' কল কৰোঁ তো আজি ভিডিঅ' কল যেতিয়া কৰিছোঁ ভিডিঅ' কল কৰোঁতে মই বাৰ ফোনটোত কথা পাতি আছোঁ মই লাইক আপুনি যেনেকৈ থিয় হৈ আছে ন আপোনাৰ এটা শ্বেড' মই চাব পাৰিম ন মানুহটো আছে যে গম পাম ন তেনেকৈ মই তাক দেখিছোঁ হাতত চুৰি থকা টাইপৰ এখন দেখিছোঁ দেই তো মায়ে কৈছে তো ইয়াত কি হৈছে নাজিবুৰ আহিছে যেতিয়া ঘৰত মানে ভিডিঅ' কলটোতো হৈ আছে ন
মায়ে কৈছে তই কিয় আহিছ, সেইটো 3:38 মই ফোন কৰিছোঁ, তো ই আহিছেতো, মায়ে কৈছে তই কিয় আহিছ, ই তেতিয়া কৈছে ক তোক কিয় লাগে বুলি কৈ ফোনটো কাটি দিলে। তাৰপিছত যে মই মাহঁতক কণ্টেক্ট কৰিছোঁ, মাহঁতৰ লগত কণ্টেক্ট আহি এখন গতি পালোঁ। মোৰতো আৰু লাইফততো কোনো নাই ক'ব গ'লে, জেঠাইহঁত এৰি মা দেউতা বা চবটো ঢুকালেই। এতিয়া মই একো নাজানো, মোৰ জাষ্টিচ লাগে, চবকে মই ৰিকুৱেষ্ট কৰিছোঁ ইয়াক কিবা কৰক, কাৰণ মই চবকে পঠিওৱা হৈছে, ইয়াক ফাঁচি দিয়ক, ইয়াৰ ঘৰৰ গোটেই মানুহক ফাঁচি লাগে, মোক মোৰ একো নালাগে।